హలో నమస్కారం, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ అజేష్లు గుహాటి ఎయిర్పోర్ట్. సో గైస్ హలో, ఫోన్ దేవుల చూసాక গ'লো মই গুৱাহাটী এয়াৰপোৰ্ট. তো ইয়াতে গাড়ী পাৰ্কিং বহুত হৈ আছে. চ' গাইজ কি মজা লাগিছে, বহুত ভবা নাছিলোঁ যে আহিব. আহিলোঁ দাদাৰ লগত আহিলোঁ ফুৰিবৰ কাৰণে. চ' গাড়ী পাৰ্কিঙৰ পৰা ধৰি ইয়াত বহুত মানুহেই মানুহ ক'বই নাই. বাইক গাড়ী অহা যোৱা কৰি আছে, পিনো কৰি আছে, গাড়ীয়ে গাড়ী ক'বই নাই. গাইজ লোকপ্ৰিয় গোপীনাথ বৰদলৈ গুৱাহাটী এয়াৰপোৰ্ট. তো গাইজ বহুত মজা লাগে. আৰু চৰাইবিলাক ইয়াত বহুত চৰাই আছে, আপোনালোকক দেখুৱাম বাৰু অকণমান পিছত. কান্দি থাকে চিৰিলি চিৰিলিকে, এই গছজোপাত যোৱাত আছে চৰাই চৰাই. গাইজ ভাল লাগে আৰু কিবা এটা আহি পিনে ফুৰিব. আহি পিনে তো চিকৰিকেইটাই গাড়ী কিবা চেকিং কৰি আছে, কিবা টিকেট কুপন এটা দিনকে ওলাই যায় পইচা লৈ লৈ. গাইজ সদায় আপোনালোকে ভিডিঅ'টো ইয়াৰ ভিতৰত অকণমান মানে দেখুৱালোঁ জুম কৰি. আৰু গাইজ চাওকচোন ভিডিঅ'ত, মোবাইল ৰেকৰ্ডিং ভিডিঅ' কৰিব নিদিয়ে, অলৰেডি অকণমান কৰিলোঁ আৰু. তো গাইজ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ. গাইজ ভিডিঅ'টো যদি নতুন পাইছে ছাবস্ক্রাইব কৰি দিব. তো গাইজ দাদা আৰু মই অকণমান ভিডিঅ'ত আহিছোঁ, এণ্ট্ৰি কৰিছোঁ অকণমান ভালেই কৰিছোঁ. তাতে চিআই চাবজনে কৈছে ইয়াত ভিডিঅ' মনে মনে কৰিলোঁ অকণমান, আপোনালোকক দেখুৱালোঁ ভিডিঅ'তে. এয়া কাউণ্টাৰ পৰা ওলাই আহিলোঁ, ভিডিঅ'ৰ পৰা ওলাই আহি এয়া অকণ আৰু বাহিৰতে অকণ ঘূৰি ফুৰিছোঁ. এয়া তো চালোঁ গুৱাহাটী এয়াৰপোৰ্টখন. তো এয়া লোকপ্ৰিয় গোপীনাথ বৰদলৈ গুৱাহাটী এয়াৰপোৰ্ট. তো গাইজ কেনেকুৱা লাগিছে ক'ব, কমেণ্ট কৰি জনাব ভিডিঅ'টো. মানে চালোঁ আৰু অকণমান ফুৰিব আহিলোঁ. ইয়াতে বহুত গাড়ী ৰখি আছে, মানুহজনে এজনমানক সুধিছে মানে যাব নেকি বুলি. হ'লেও অকণ বনাই চালোঁ আৰু ভিডিঅ'টো আপোনালোকক দেখুৱালোঁ. গাইজ চৰাইবিলাক চাওক কি কি কিমান খান্দি আছে, মানে ক'ৰবাত আজিকালি শুনিবই নাপায় এনেকুৱা চৰাই কাণ্ডা. ইয়াত বহুত চৰাই, পোৱালি সৰু পোৱালি চৰাইটো আছে, বহুত কান্দি আছে মানে কি চাওক চাওক. তো গাইজ মানে আহিলোঁ অকণ চাবৰ কাৰণে. তো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব. তো গাইজ দেখুৱালোঁ অকণ, চেষ্টা কৰিলোঁ, এতিয়া যাওঁগৈ অকণ ওলাই. ইয়াৰপৰা অকণমান আগত গৈ পিনে আৰু নতুনকৈ বনাইছে নতুন এয়াৰপোৰ্ট এটা, সেইপিনে যাব নিদিয়ে. চ' ৰাস্তা হৈ অকণমান যাব দিয়ে সেইপিনে. তো গাইজ গৈ আছে এতিয়া সেইটোক চাবৰ কাৰণে, বাহিৰৰ পৰা দিয়ে মানে আপোনাক ভিতৰত সোমাব নিদিয়ে আৰু এতিয়া বৰ্তমান সম্পূৰ্ণ সোমোৱা নাই. আৰু 3-4 বছৰৰ ভিতৰত হৈ যাব লাগে সেইটো এয়াৰপোৰ্ট, নতুনকৈ বনাই আছে. গাইজ চাদৰ আপোনালোকে ভিডিঅ'টো শেহলৈকে চাব, তো দেখিব পাব আপোনালোকে. গাইজ ইটোৰ পৰা ওলাই আহিলোঁ এতিয়া বৰ্তমান এয়াৰপৰ্টৰ পৰা ওলাই আহি সেইটো নতুন সেইটোত চাব গৈ আছোঁ দাদা মই বাইকত. তো গাইজ এয়া অকণমান ফুৰিলোঁ আৰু, আপোনালোককো দেখুৱালোঁ, নিজেও ফুৰিলোঁ, আপোনালোককো দেখুৱালোঁ. তো গাইজ সেইটোলৈ সেইটো নতুনটো চাবলৈ গৈ আছোঁ দাদা আৰু মই মানে বাইকত গৈ আছোঁ দুজনে. তো গাইজ চাই দিয়ক আপোনালোকে ভিডিঅ'টো, বেছি দূৰ নহয় ওচৰতে হয়। তো হ'লে ভাবিলোঁ যে অকণমান দেখুৱাই আহোঁ। এয়া আছে এয়াৰফৰ্চৰ 5 এয়াৰফৰ্চ আছিলে যিহেতু, কাই চেনেহী কিবা এটা আছিলে, মই ইমান ভালকৈ নাচালোঁ। তো দাদা মোক কৈছে এয়া এয়াৰপোৰ্টৰ এৰিয়া, ইয়াৰ পৰা এৰিয়া। তো গাইজ যদি ভিডিঅ' চাই ভাল লাগিছে প্লিজ লাইক এটা কৰি যাবা, আৰু যদি নতুন গাইছে ছাবস্ক্ৰাইব এটা কৰি যাবা গাইজ। আৰু বাই বাই, ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। লাইক কৰি যাব, ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো।